हेलो फ्रेंड्स आज चाहो नतुन एट भिडिओ आज आपलोर आलोचना करम धुनिया आसाम टाइप घर एट प्लेनिंग अपना देखा घर तो फ्रंट एलिवेशन के डिजाइन कर मेजारमेंट दिया सेम लुक्स तो आनबोल कत के मेजारमेंट दिया गोटेखी आम भिडियो आलोचना करम तो बोलो भिडियो आरम्भ करूँ। तो भिडियो आरम्भ कर रिक्वेस्ट करूँ जो जो मोर चेनेल नतुनक भिजिट करते प्लीज चेनेल सबसक्राइब कर लग और एनक नतुन नतुन धरण भिडियो आपलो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 
চক প্রথমতে আপোনালোকক ফ্রন্ট এলিভেশনটো কেনেকৈ ডিজাইন কৰা হৈছে এই মেজাৰমেণ্টখিনি গোটেইখিনি দেখাই দিম। তাৰপিছত আপোনালোকৰ ভিতৰত প্লেনিংখিনি আপোনালোকক দেখাই দিম। ৰুমৰ মেজাৰমেণ্টটো কিমান কিমান আছে, ৰুমৰ কিমান কিমান চাইজ দিয়া হৈছে, গোটেই এৰিয়াটো কিমান কিমান এৰিয়াৰ ভিতৰত কৰটো বনোৱা হৈছে, লাষ্টত মই খৰচটো ইনক্লুড কৰি দিম যে কিমান খৰচ হ'লে, কিমানমান খৰচ কৰিলে আপোনালোকে এই ধৰণৰ ঘৰ বনাব পাৰিব। চক এইটো হ'ল ঘৰটোৰ ফ্ৰণ্ট এলিভেশ্যন, গোটেইখিনি আপোনালোকে দেখা পাইছে ফ্ৰণ্ট এলিভেশ্যন। ইয়াত ষ্টেপ দিয়া হৈছে তিনিটা ষ্টেপ, তিনিটা ষ্টেপ উঠি আপোনালোকে ইয়াত ইয়াত আপোনালোকে দেখিছে ওপৰত এইটো বাৰাণ্ডা পাব। ইয়াত দুফালে ষ্টেপ দিয়া হৈছে কাৰণ এইটো ক্লায়েণ্টৰ ৰিকুৱাৰমেণ্ট আছিলে যে দুফালে ষ্টেপ থাকিব লাগে আৰু দুফালৰ পৰা উঠিব লাগে, কাৰণ ইফালে এক্সিষ্টিং এনেকুৱা ঘৰ থাকিব, সেইকাৰণে এনেকৈ দুফালে ষ্টেপ দিয়া হৈছে যাতে দুফালৰ পৰা এণ্ট্ৰি কৰিব পাৰে। এইটো হ'ল মেইন ফ্ৰণ্ট। চাওক ইয়াত যিটো বাৰাণ্ডা দিয়া হৈছে, ইয়াত বাৰাণ্ডাৰ পৰা সোমাই কিনে আপোনালোকে এইটো ৰুম পাব। ৰুমবোৰ কেনেকৈ প্লেচ কৰা হৈছে এইটো মই অলপ পিছত আপোনালোকক দেখাই দি আছোঁ। এতিয়া চাওক এইটো হ'ল মেইন উইণ্ড' এটা দিয়া হৈছে আগফালে, আৰু উইণ্ড'টোৰ চবফালে এনেকৈ য়েল' কালাৰ যিবোৰ দেখিছে এইটো ডিজাইন দিয়া হৈছে। এইটো আপোনালোকে প্লাষ্টাৰিঙত কৰিব পাৰে, আৰু প্লাষ্টাৰিঙৰ মাজে মাজে এইটো যিটো গেপ যিটো দিয়া হৈছে, হোৱাইট কালাৰ যিটো গেপ আপোনালোকে দেখিছে, ষ্ট্ৰিপ যিটো দিয়া হৈছে এইটো 2 ইঞ্চি আছে। তাৰপিছত এইবোৰ আপোনালোকে য়েল' কালাৰ যিটো দেখিছে এইটো আপোনালোকে 6 ইঞ্চি নহ'লে 8 ইঞ্চি আপোনালোকে দিব পাৰে। 8 ইঞ্চি দূৰে দূৰে দিলে ধুনীয়া দেখিব, ছেম লুকছটো এনেকুৱা আহি যাব। তাৰপিছত এইটো উইণ্ড' প্লেচ কৰা হৈছে, আৰু উইণ্ড'ৰ ওপৰত এটা নৰ্মেল সাজা আছে, সাজাটো আপোনালোকে দেখিছে এটা এইটো 2 ইঞ্চি ভিতৰত এটা মেইন সাজা আছে, তাৰ ওপৰত ভিতৰত এইটো বাহিৰত ওলাই অনা হৈছে, তাৰ যিটো ছাইডত এইটো 2 ইঞ্চি বাহিৰত ওলাই লৈ অহা হৈছে। এই 2 ইঞ্চিটো ওলোৱাৰ মেইন ৰিজনটো হৈছে যেতিয়া আপোনালোকে বৰষুণৰ পানীটো পৰিব, নহ'লে লগালগ এনেকৈ নিগৰি আহি এইটো উইণ্ড'ত লাগি যাব, সেইকাৰণে এই 2 ইঞ্চিটো যদি আপোনালোকে বাহিৰত ওলাই দিয়ে তেতিয়া আৰু বৰষুণৰ পানীটো তলত নাহে, এইটো ডাইৰেক্ট বাহিৰত ওলাই যাব, বাহিৰত পৰি যাব, এইটো ভিতৰত সোমাই আহিব নোৱাৰে। তাৰপিছত এইটো দেখিছে এইটো গোটেইখিনি এনেকুৱা ডিজাইন দিয়া হৈছে, এইটো এটা চাৰ্কেল দিয়া হৈছে, এইটো চাৰ্কেলটো মেইন ষ্ট্ৰিপ এটা দিয়া হৈছে এনেকৈ, এইটো আপোনালোকে কালাৰটো যেনেকুৱা দিয়া হৈছে ছেম এনেকুৱা কালাৰ কৰিলেহে আপোনালোকৰ লুকছটো এনেকুৱা আহিব, এইটো ছেম ষ্টেপ দিয়া হৈছে। ইয়াত দেখিছে আপোনালোকে ইয়াত হাফৱালতো ছেম ডিজাইন দিয়া হৈছে, আগফালে যেনেকৈ দিয়া হৈছে এইটো হাফৱাল মানে 2.5 ফিটলৈকে আপোনালোকে এইটো আপোনালোকে দিব পাৰে। তাৰপিছত আহিছোঁ আপোনালোকৰ এই ছাইডটোলৈ, এই ছাইডত আপোনালোকে দেখা পালে ইয়াত যদি আপোনালোকে দেখে যে ছাইডটোতো ছেম ডিজাইন দিয়া হৈছে ছেম, এইটো আপোনালোকে যদি আপোনালোকে ভাবে যে নাই ইয়াত ডাঙৰ কৰি দিম, ইয়াত উইণ্ড' নাই, কিয় উইণ্ড' নাই আপোনালোকে ভিতৰৰ পৰা দেখিলে গম পাব। তো এইটো এটা উইণ্ড' এইটো দিয়া হৈছে ছেম ছাজাৰ ডিজাইনটো ছেম ইয়াতো দিয়া হৈছে, এইটো উইণ্ড' ৰখা হৈছে তো আগফালে। তাৰপিছত আহিছোঁ ওপৰৰ চালটো আপোনালোকে কেনেকৈ ফিটিং কৰিব, যিটো টিন লগাব নাইবা আপোনালোকে ঢালাই কৰি দিয়ে, এই পজিশ্যনটো যদি আপোনালোকে ঢালাই দিয়ে RCC কনক্ৰিট যদি আপোনালোকে 5 ইঞ্চি নাইবা 4 ইঞ্চি ঢালাই যদি দিব পাৰে তো বেছি ভাল, নহ'লে এনেকুৱা ষ্ট্ৰাকচাৰ আপোনালোকে টিনতো বনাই ল'ব পাৰিব। আজিকালি এনেকুৱা ব্ৰেণ্ড টিন আপোনালোকে পাই যাব, অৰ্ডাৰ দিলে ছেম কিমান ৰেডিয়াছ আছে এইমতে আপোনালোকক বনাই দিব টিনটো। তো আপোনালোকে দেখিছে অকল বাৰাণ্ডাৰ যিখিনি পজিশ্যন আছে, বাৰাণ্ডা পৰ্চনখিনি আপোনালোকৰ ব্ৰেণ্ড কৰি এনেকুৱা ৰাউণ্ড কৰি দিয়া হৈছে। এই ৰাউণ্ডটো আপোনালোকে কেনেকৈ কৰিব চাওক, ইয়াৰ পৰা আপোনালোকে 3 ফিট উঠোৱা হৈছে, ইফালে হাইট আছে আৰু ইফালে ডাউনত আহিছে, এইটো ঘৰটোৰ টোটেল হাইট আছে 10 ফিট, কিন্তু ইয়াত এইখিনি পজিশ্যনত আপোনালোকৰ হাইটটো কিমান আছে মই আপোনালোকক দেখাই দিওঁ। এই পোষ্টৰ হাইটটো থাকিব আপোনাৰ ইয়াৰ পৰা যদি লয় এইখিনিলৈকে 8 ফিট আছে, তো 8 ফিট হাইটত ইফালৰ পৰা এইখিনি পজিশ্যনৰ পৰা যদি আপোনালোকে হাইটটো লয় তো ইফালে হাইটটো কিমান আছে আপোনালোকে গম পাব। ইয়াত হাইটটো আছে টোটেল, ইয়াত হাইটটো আছে টোটেল
এটা চাওক 13 ফিট, 13 ফিট হলে হয় কি ঘরের হাইট তো আছে 10 ফিট, তার উপর আরো 3 ফিট উঠোয়া হয়েছে, তার মানে এই পজিশনটা গোটাই তো 13 ফিট আছে আর এইটো 8 ফিট আহি এই রাউন্ডটো মিলি গৈছে। তো এনেকৈ সেম মেজারমেন্ট আপনাদের বনা হয় এই লুকসটো আপনার আহিব। তো তারপর আপনার ভিতর অল্প দেখাই দিম। এই সাইডটো তো সব, এই সাইডটো পুরা এনেকৈ উইন্ডো প্লেস করা হয়েছে, সবফালে এয়ার সার্কুলেশনের কারণে পুরা উইন্ডো প্লেস করা হয়েছে। এই সাইডটোত মই ডিজাইন দেখুৱা নাই, আপোনালোকে সেম ডিজাইন এইটো সাইডতো দিব পাৰে যদি আপোনালোকে এইটো সাইডৰ পৰা দেখা যায় বাহিৰৰ পৰা, তে এইটো সাইডতো এনেকুৱা ডিজাইন কৰি দিব পাৰে, কালাৰটো মেচ কৰি দিব আপোনালোকে। তো বলক এতিয়া ভিতৰটো আপোনালোকক অলপ দেখাই দিওঁ। এইটো চাওক, ফাৰ্ষ্টত মই ডোৰটো কাটি দিছোঁ, ডোৰটো কাটি দিওঁ। এইটো যদি আপোনালোকে সোমাই যায় ভিতৰত, এইটো সোমাই গ'লে আপোনালোকে ইয়াত দেখা পাব এইটো এটা ৰুম আছে। অলপ জুম আউট কৰি দিওঁ বস্তুটো, তেতিয়া আপোনালোকৰ কাৰণে সুবিধা হ'ব। এইটো চাওক, এইটো এটা ৰুম, এইটো আপোনালোকে ড্ৰয়িং ৰুম হিচাপে ইউজ কৰিব পাৰিব। এইটো বহুত সাফিচিয়েণ্ট স্পেচ আছে, ৰুমটোৰ মেজাৰমেণ্ট কিমান আপোনালোকে প্লেনিংটো চালে গম পাব। তো তাৰপিছত এই ড্ৰয়িং ৰুমৰ পৰা সোমাই কিনে আপোনালোকে ইফালে পাব ডাইনিং স্পেচ। এই পজিশ্যনটো যিটো দেখিছে, এই পজিশ্যনটো ইয়াত ডাইনিং ৰাখিব পাৰিব। এইটো যিটো দেখিছে এইটো হ'ল আমাৰ কিচেন। এইটো আপোনালোকে মই এনেকুৱা ৰাউণ্ড ডিজাইন দেখাই দিছোঁ, এইটো আপোনালোকে গ্লাছ লগাই ওপেন এৰিয়াত ৰাখিব পাৰে ইচ্ছা কৰিলে, আৰু মডাৰ্ণ লুকছ আহিব। তো ইফালে আৰু দুটা দেখিছে আপোনালোকে, এইটো এটা বেডৰুম, এইটো এটা বেডৰুম। ইয়াত ওপেন এইখিনি স্পেচ আছে, ইয়াত ডাইনিং থাকিব, এইখিনি ওপেন স্পেচ দি আপোনালোকে এই বেডৰুম দুটাত যাব পাৰিব। তো দেখাই পালে এইটো ইফালে যিটো আপোনালোকক বাহিৰৰ পৰা যিটো দেখালোঁ যে পজিশ্যনটোত ডোৰ উইণ্ডো কিয় নাই, এই পজিশ্যনটো মই আপোনালোকক দেখাই দিওঁ। এইটো চাওক, ইয়াত দুটা টয়লেট ব্লক আছে, এটা হ'ল এই বেডৰুমটো আছে যিটো আপোনালোকে দেখিলে, এইটো যিটো বেডৰুম আছে এই বেডৰুমৰ লগত এটা এটাচড আছে, আৰু এটা বাহিৰেদি এইটো কমন আছে। এইটো এইটো যিটো দেখিছে আপোনালোকে, এইটো এইটো বাহিৰেদি কমন লেট্ৰিন বাথৰুম এটা দিয়া হৈছে। তো এতিয়া যদি আপোনালোকে প্লেনিংটো দেখে, ওপৰত যদি আপোনালোকে ফল চিঙি লগাই দিব আৰু ঘৰৰ লুকছটো বহুত ধুনীয়া আহিব। এইটো আৰু এইটো, এইটো যিটো বাথৰুম, এইটো যিটো বাথৰুম আছে এই বাথৰুমটো এই বেডৰুমৰ লগত এটাচ কৰা আছে, আৰু এইটো যিটো বাথৰুম আছে এইটো কমন, মানে সব ৰুমৰ পৰা আহি এইটো ইউজ কৰিব পাৰিব। আৰু ওপৰত দেখা পাইছে ইফালেও গোটেই চালটো এনেকৈ লগোৱা হৈছে, এইটো হাইট কমাই দিয়া হৈছে, এইটো 2.5 ফিট হাইট দিয়া হৈছে। এইটো যিহেতু হাইট আছে এইটো ফ্ৰণ্টৰ পৰা মানে বেক চাইডটো দেখা নাযাবৰ কাৰণে এইটো দিয়া হৈছে। তো আপোনালোকে এনেকৈ ধুনীয়াকৈ বনাই ল'ব পাৰিব। এতিয়া মই আপোনালোকক অলপ প্লেনিংটো দেখাই দিওঁ যাতে আপোনালোকৰ সুবিধা হয়। প্লেনিংটো যদি ইয়াত দেখায় তো এইটো ইয়াত আপোনালোকৰ ক্লিয়াৰ হৈ যাব। চাওক, ইয়াত 20 ফিট বাই 36 ফিট আছে গোটেই ঘৰটোৰ মেজাৰমেণ্ট, 20 বাই 36, ইয়াৰ ভিতৰত গোটেইখিনি প্লেচ কৰা হৈছে। তো গোটেইখিনি মেজাৰমেণ্ট মই আপোনালোকক ইয়াত দেখাই দিওঁ। এইটো যিটো এই বাৰাণ্ডা, বাৰাণ্ডাত সোমাই কিনে যিটো আপোনালোকে ৰুম পাইছিলে, যিটো ড্ৰয়িং ৰুম আছিলে, এইটো আছে 11 ফুট 7 ইঞ্চি বাই, ইফালে আছে আপোনাৰ 9 ফুট 2 ইঞ্চি। তাৰপিছত যিটো ডাইনিং এৰিয়া যিটো পাইছিলে এইটো আছে, এইটো আপোনালোকে চাব পাৰে, এইটো 6 ফিট বাই, ইফালে আছে আপোনাৰ 11 ফুট 7 ইঞ্চি। গোটেইখিনি এইখিনি এনেকৈ ওপেন পাব। আৰু যিটো কিচেন আছিলে এইটো 5 ফিট 2 ইঞ্চি বাই, যিটো 6 ফুট 7 ইঞ্চি। তো এই কিচেনটো আপোনালোকে এই ৱালটো নিদি গোটেইটো ওপেন ৰাখিব, তেতিয়া স্পেচ অলপ বেছি পাব। আৰু যিটো আছিলে এইটো হ'ল বেডৰুম, এইটো বেডৰুমৰ চাইজটো আছিল 9 ফুট 7 ইঞ্চি বাই, ইফালে আছে আপোনাৰ 12 ফুট 2 ইঞ্চি, ইফালেও ছেম আছে 9 ফুট 2 ইঞ্চি বাই, ইফালে আছে ইফালেতো ছেম হ'ব 12 ফুট 2 ইঞ্চি। তো এই বেডৰুমৰ টয়লেট ব্লকটো এইটো হ'ব, ইফালে ভিতৰত দি এটাচ কৰি দিব এইটো। আৰু এইটো যিটো দেখিছে এইটো হ'ল আপোনাৰ কমন, এইটো সব ৰুমৰ পৰা এইটো ইউজ কৰিব পাৰিব, সেইকাৰণে এইটো অলপ ডাঙৰকৈ দিয়া হৈছে 7 ফুট 2 ইঞ্চি বাই, ইফালে আছে 6 ফুট। তো বহুত সাফিচিয়েণ্ট স্পেচ ইয়াত আপোনালোকে এইটো বাহিৰৰ এইটো ড্ৰয়িং ৰুমৰ পৰাও ইউজ কৰিব পাৰিব, এইটো আপোনালোকৰ বেডৰুমৰ পৰাও আহি যদি ভাবে যে নাই এইটোত ইউজ কৰোঁ এইটোত ইউজ কৰিব পাৰিব। এইটো হ'ল কিচেন, তো এইটো হ'ল অপেন বাৰাণ্ডা। বাৰাণ্ডাটো কিমান আছে এইটো আপোনালোকক দেখাই দিওঁ, এইটো হ'ল 7 ফিট 7 ইঞ্চি বাই, ইফালে আছে 9 ফিট 7 ইঞ্চি।
তো গোটেইখিনি আশা করো গোটেইখিনি আপনাদের বুঝি পালে। তো এনেকুৱা ঘর যদি আপনাদের বনাব বিচাৰে, এনেকুৱা লুক্সর ঘর আপনাদের বনাব বিচাৰিলে, প্ল্যানিং তো নর্মেল, কিন্তু ফ্রন্ট এলিভেশন তো আপনাদের ধুনকে বনোয়া হয়েছে, ধুনকে এরেঞ্জ করা হয়েছে, যাতে আপনাদের সুবিধা হয়, যাতে আপনাদের আইডিয়া পায়। সো আপনাদের এনেক ঘর ডিজাইন করে দিয়া হয়েছে। তো যদি ভিডিওটা ভাল লাগিছে আপনাদের প্লিজ শেয়ার করব, আর এনেকা ধরনের ঘর যদি আপনাদের লাগে প্লিজ কমেন্ট সেকশনত জানাব কি মেজারমেন্ট আছে, কি সাইজের ঘর আপনাদের বনাব বিচাৰিছে। তো এনেকা ভিডিও মানে লাহে লাহে আপনাদের আপডেট দি থাকিম। তো যদি ভিডিওটা ভাল লাগিছে প্লিজ লাইক কমেন্ট আর শেয়ার করব। থ্যাংক ইউ সো মাছ।